কাৰণে তো এদিন 1962 চনত 2 জুলাই তারিখে ৰাতিপুৱা নিজৰ বন্দুকেৰে নিজৰ মূৰত গুলি মাৰি আত্মহত্যা কৰিছিলে। এই বিশ্ববিখ্যাত সাহিত্যিকগৰাকীৰ এখন কিতাপ মুত্তাদা, এইখন হ'ল তেখেতৰ কিতাপ। অতি এই কিতাপখনৰ বাবে তেওঁ নোবেল বঁটা পাইছিলে। আপুনি নিশ্চয় জানিব মন গৈছে যে এই কিতাপখন কি কাহিনী আছে, কি কাহিনীৰ কাৰণে নোবেল বঁটা পালে, নিশ্চয় জানিব মন গৈছে। যদি আপোনালোকে জানিব মন গৈছে কমেণ্ট কৰিব, এই লৈ মই ভিডিঅ' দিবৰ কাৰণে চেষ্টা কৰিম। বিশ্বৰ বিখ্যাত কালজয়ী বিশ্ব সাহিত্যৰ সৰ্বোচ্চ সন্মান নোবেল বঁটা লাভ কৰা সাহিত্যিকজনে কিয় নিজৰ মূৰত নিজৰ বন্দুকৰ গুলিৰে আত্মহত্যা কৰিলে, মই আজি আপোনালোকক জনাম এই গোপন ৰহস্য আচলতে কি আছিলে। নাম্বাৰ ওৱান, এই যে বিশ্ববিখ্যাত সাহিত্যিকজনৰ আত্মজীৱনীত আত্মহত্যাৰ দুটা কাৰণ উল্লেখ কৰিছে। এই বিশ্ববিখ্যাত সাহিত্যিকগৰাকীৰ আত্মজীৱনী লিখিছিলে ইয়েৰান এডৱাৰ্ড হুছনাৰে। তেখেতৰ এই আত্মজীৱনীত উল্লেখ কৰা প্ৰথমটো কাৰণ আছিলে যে যিহেতু এজন বিশ্ববিখ্যাত নোবেল বঁটা লাভ কৰা এজন সাহিত্যিক আছিলে, তেওঁ যিবোৰ লেখনি লিখিছিলে গোটেই লেখনি বিখ্যাত হৈ পৰিছিল। আৰু জীৱনৰ শেষ সময়ছোৱাত তেওঁ বাৰুকৈয়ে অনুভৱ কৰিব পাৰিছিলে যে তেওঁৰ সেই সোণালী সৃষ্টিশীলৰ দিন আৰু নাই। তেওঁৰ সাহিত্য ৰচনাৰ যি মিছন আছিল, যি টাৰ্গেট আছিল, সেয়া পূৰ্ণ নহ'ব যেন বুলি তেওঁ অনুভৱ কৰিছিলে। এই ভাবি তেওঁ মনোকষ্ট পাইছিল, যাৰ বাবে তেওঁ আত্মহত্যা কৰিছিল। এইটো এটা কথা হ'ব পাৰে নেকি? আমি সাধাৰণ পাঠক হিচাপে এই কথা মানি ল'ব নোৱাৰোঁ, কিয়নো এজন সাহিত্যিক সাহিত্য ৰচনা কৰে মানুহৰ আদৰ ভালপোৱা পোৱাৰ বাবে। আৰু এই সাহিত্যিকগৰাকী গোটেই বিশ্বৰ মানুহৰ আদৰ সন্মান মৰম লাভ কৰিবলৈ সক্ষম হৈছিল। তেওঁৰ হেতু সাহিত্য ৰচনাৰ কাম বাকী থাকিব পাৰে, কিন্তু তেওঁ হতাশ হ'বলৈ একো নাই, কিয়নো ইতিমধ্যে তেওঁ বিশ্বৰ বিখ্যাত কালজয়ী সাহিত্যিক হৈ পৰিছিল। তেওঁৰ সাহিত্যৰ মিছন পূৰ্ণ নোহোৱাৰ বাবে যে তেওঁ আত্মহত্যা কৰিছিল, এই কথাটো আমি সাধাৰণ পাঠক হিচাপে মানি ল'ব নোৱাৰোঁ নে কি কয় বন্ধুসকল, যে তেওঁ এই কাৰণত আত্মহত্যা কৰিবই নোৱাৰে? যদিও তেখেতৰ আত্মজীৱনীত এই কথাটো উল্লেখ কৰা আছে যে এই কাৰণে তেওঁ আত্মহত্যা কৰিছিলে। দুই নম্বৰ কাৰণটো কি আছিলে আমি চাব লওক। দ্বিতীয়টো কাৰণ আছিলে যে আত্মহত্যাৰ কাৰণ হিচাপে তেওঁ উল্লেখ কৰিছে যে সেই বিশ্ববিখ্যাত সাহিত্যিকগৰাকীৰ পিছে পিছে দিন ৰাতি 24 ঘণ্টা সময় FBI অনুসৰণ কৰিছিলে। FBI কি আপোনালোকে জানেনে? FBI হ'ল আমাৰ ইণ্ডিয়াত যেনেকুৱাকৈ আছে CID বা CBI, এনেকুৱাকৈ আমেৰিকা যুক্তৰাষ্ট্ৰত আছে FBI। এই FBI হ'ল অনুসন্ধানকাৰী সংস্থা বা তদন্তকাৰী কমিটি, সংগঠন, সংস্থা। এওঁলোক কি কৰিছিলে, এওঁলোকৰ কমিটি বা এওঁলোকৰ ডিপাৰ্টমেণ্টে কি কৰিছিলে, এই যে বিশ্ববিখ্যাত সাহিত্যিকগৰাকী আছিলে এওঁৰ পিছে পিছে সকলো সময়তে অনুসৰণ কৰিছিলে। এই সাহিত্যিকগৰাকী কোনো হত্যাকাৰী আছিল নেকি, বা কোনো সন্ত্ৰাসবাদৰ লগত জড়িত আছিল নেকি, নে কোনো দেশদ্ৰোহী কাম কৰিছিল? আমাৰ মনত সততে প্ৰশ্ন হয়, নহ'লেনো কিয় CIDৰ দৰে এই FBIয়ে তেওঁক সকলো সময়তে অনুসৰণ কৰিব বা টাৰ্গেট হিচাপে ল'ব যে তেওঁ ক'ত যায় কি কৰে? মুঠৰ ওপৰত সকলো সময়তে FBIয়ে তেওঁৰ পিছ লোৱা ঘটনাটো তেওঁ মুঠেই সহ্য কৰিব পৰা নাছিল। তেওঁ মানসিকভাৱে অশান্তি লাভ কৰিছিলে যে মোৰ পিছে পিছেনো কিয় এনেকুৱাকৈ FBIৰ কৰ্মীসকল বা ডিপাৰ্টমেণ্টৰ মানুহসকলে কিয়নো মোৰ পিছে পিছে এনেকুৱাকৈ ঘূৰি থাকে। এইটো ভাবি তেওঁ মানসিক অশান্তি লাভ কৰিছিলে, আৰু সেই মানসিক অশান্তিৰ ফলতে তেওঁ হেনো আত্মহত্যা কৰিছিল বুলি তেখেতৰ আত্মজীৱনীত প্ৰকাশ পাইছিলে। মানে তেখেতৰ আত্মজীৱনীত তেওঁতো নিজে লিখা নাছিলে, তেওঁৰ এজন বন্ধুৱে লিখিছিলে তেওঁৰ আত্মজীৱনীত, আৰু তেওঁৰ বন্ধুৱে এই কথাখিনি উল্লেখ কৰিছে হয় তেওঁ আনুমানিক হিচাপে কৈছে, কিন্তু এইটো কাৰণ আচলতে হ'ব নোৱাৰে, কিয়নো এজন মানুহ যদি সৎ থাকে তেওঁৰ পিছে পিছে যিমানে CID নাযাওক কিয় তেওঁ কেতিয়াও আত্মহত্যাৰ কথা ভাবিব নোৱাৰে। যদি সঁচাকৈ সাহিত্যিকগৰাকী, যদি সাহিত্যিকজন সঁচাকৈ ভাল আছিলে, বেয়া আছিল বুলি কোৱা নাই, তেখেতৰ যি কৰ্মৰাজি, তেওঁ যি কাম কৰি গৈছে, তেওঁ যি সাহিত্য ৰচনা কৰিছে, তেওঁ যি কৰি গৈছে সেই কামৰ কাৰণে তেওঁ নোবেল বঁটা পাইছে। নোবেল বঁটা পোৱা মানে বিশ্বৰ এজন বৰেণ্য সাহিত্যিক আমি সকলোৱে জানো, কিন্তু তেওঁ যে আত্মহত্যা কৰিলে কাহ পুৰুষৰ দৰে, ইয়াৰ অন্তৰত নিশ্চয় যি দুটা কাৰণ তেখেতৰ আত্মজীৱনীত উল্লেখ কৰা হৈছে ইয়াৰ ভিতৰত কিন্তু এটাও নহয়। হয়তো আপোনাৰ মনত এটা প্ৰশ্ন আহিছে যে FBI মানে CIDৰ দৰে যিটো ডিপাৰ্টমেণ্টৰ মানুহবোৰ বা সেই ডিপাৰ্টমেণ্টৰ মানুহবোৰে তেওঁক অনুসৰণ কিয় কৰিছিলে,
তেওঁ এজন ভাল সাহিত্যিক আছিলে। নিশ্চয় জানিব মন গৈছে ইয়াৰ কিন্তু এটা কাৰণ আছে, আৰু এই কাৰণটো আমি অকণমান পিছফালে গ'লে আমি ইয়াৰ কাৰণটো জানিব পাৰিম। তেতিয়া বিশ্বযুদ্ধৰ সময়ত এই বিশ্ববিখ্যাত সাহিত্যিকগৰাকী আছিলে, আমেৰিকাত নাছিলে, কিউবাত আছিলে, কিউবাৰ হাভেনাত, কিউবাৰ যিটো ৰাজধানী আছে হাভেনা তাতে আছিলে। আৰু এই হাভেনাতে আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰদূত আছিল স্পাৰিয়েল বাৰ্ডুন তাতে আছিলে। এই কিউবা আছিলে দক্ষিণ আমেৰিকা আৰু উত্তৰ আমেৰিকাত মাজভাগত। দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত এই বিশ্ববিখ্যাত সাহিত্যিকগৰাকী কিউবাৰ হাভেনাত আছিলে আৰু আমেৰিকা যুক্তৰাষ্ট্ৰৰ যিটো ৰাষ্ট্ৰদূত আছিলে তেওঁ তাতেই আছিলে। এতিয়া কথা হ'ল এই বিশ্ববিখ্যাত সাহিত্যিকগৰাকী আৰু এই ৰাষ্ট্ৰদূতগৰাকী এই দুয়োজনে মিলি কি কৰিছিলে, এটা সংস্থা খুলিছিলে, চোৰাংচোৱা সংস্থা খুলিছিলে। আৰু এই সংস্থাত গোটেইখিনি কাম এই বিশ্ববিখ্যাত সাহিত্যিকগৰাকীৰ মতেই হৈছিলে। আৰু এই বিশ্ববিখ্যাত সাহিত্যিকগৰাকীয়ে কি কৰিছিলে, যিকোনো কাম তেওঁৰ মতেই কৰাব দিছিলে। আৰু এই সংগঠনটো বা চোৰাংচোৱা সংস্থাটোৱে কি কৰিছিলে, আমেৰিকাৰ যিটো FBI আছিলে এই FBIৰ ডিপাৰ্টমেণ্টটোকো কি কৰা নাছিলে, কেয়াৰ কৰা নাছিলে। তেতিয়া FBIৰ ডিপাৰ্টমেণ্টে সহজে অনুমান কৰিব পাৰিছিলে যে এই বিশ্ববিখ্যাত সাহিত্যিকগৰাকী আমেৰিকাৰ হৈ কাম কৰিছে নে কিউবাৰ হৈ কাম কৰিছে। আচলতে এই বিশ্ববিখ্যাত সাহিত্যগৰাকী আমেৰিকাৰ পক্ষত আছে নে কিউবাৰ পক্ষত আছে, এই দ্বিতীয় বিশ্বযুদ্ধৰ সময়ৰ কথা। আৰু FBIৰ মনত এইটো এটা সন্দেহ উপজিছিল। আৰু বহুত কাৰণ আছিলে, যি কাৰণবিলাকত কাৰণে FBIয়ে এই বিশ্ববিখ্যাত সাহিত্যগৰাকীক সন্দেহৰ চকুত লৈছিলে। ইয়াৰ ভিতৰত আন এটা কাৰণ আছিলে, এদিনা কি কৰিছিলে, এই বিশ্ববিখ্যাত সাহিত্যগৰাকীয়ে আমেৰিকালৈ ৰিপৰ্ট কৰিছিল, তেওঁ যিহেতু কিউবাত আছিলে তাৰ পৰা ৰিপৰ্ট কৰিছিলে যে কিউবাৰ যিটো জলসীমা আছে, জলসীমাৰ শেষত ইনো ছাবমেৰিণ এটা দেখা পোৱা গৈছে, শত্ৰুপক্ষৰ ছাবমেৰিণ এটা দেখা পোৱা বুলি ৰিপৰ্ট কৰিছিলে। কিন্তু আমেৰিকাৰ নৌবাহিনীয়ে সেই বস্তুটো তদন্ত কৰি জানিব পাৰিলে যে সেই সময়ত কিউবাত কোনো ধৰণৰ শত্ৰুপক্ষৰ ছাবমেৰিণ অহাই নাছিলে। ইয়াৰ পৰা সেই বিশ্ববিখ্যাত সাহিত্যিকগৰাকীৰ যিটো চোৰাংচোৱা সংস্থা আছিলে তেতিয়াই তেওঁৰ সংস্থাটো কি কৰি দিয়া হৈছিলে, বন্ধ কৰি দিয়া হৈছিলে। এই বিশ্ববিখ্যাত সাহিত্যিকগৰাকীয়ে কি কৰিছিলে, কিউবাৰ যিটো নীতি আছিলে, কিউবাৰ যিটো কাৰ্যক্ৰম আছিলে তেওঁ সমৰ্থন কৰিছিলে। আৰু স্পেনিছৰ যিবিলাক নাগৰিক কিউবাত আছিলে, সেই স্পেনিছৰ নাগৰিকবিলাক ফ্ৰাংকোৰ যিটো চৰকাৰ আছিলে, চৰকাৰৰ লগত যাতে মিলিত হৈ আমেৰিকাক সমৰ্থন কৰিব নোৱাৰে, এনেকুৱা দাবী উত্থাপন কৰিছিলে আমেৰিকাৰ FBIয়ে। মূলতঃ বিভিন্ন কাৰণবশতঃ FBIয়ে বিশ্ববিখ্যাত সাহিত্যিকগৰাকীক টাৰ্গেট কৰিছিল আৰু অনুসৰণ কৰিছিলে। হোটেলত কওক, গাড়ীত কওক, খোৱাৰ সময়ত যিকোনো সময়তে FBIৰ ডিপাৰ্টমেণ্টৰ মানুহসকলে তেওঁক অনুসৰণ কৰিছিল আৰু এইটো তেওঁ মনো কষ্ট পাইছিলে, পাইনো তেওঁ আত্মহত্যা কৰিছিলে। ইয়াত এটা কথা ক'ব পৰা যায় যে আপুনি যদি সৎ আছে, আপুনি কেতিয়াও কোনোবাই যদি আপোনাক ফ্ল' কৰিছে বা কোনোবাই যদি কিবা কৰিছে আপুনি আত্মহত্যা নকৰে। কিন্তু ইয়াৰ পৰা আমি এটা অনুমান কৰিব পাৰোঁ, তেওঁ নিশ্চয় এই সময়ত দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত তেওঁ নিশ্চয় কিবা এটা ভুল কাম কৰিছিলে কিউবাত থাকি। হয়তো কিউবাক সমৰ্থন কৰিছিল আমেৰিকাৰ বাসিন্দা হৈ তেওঁ, হয়তো তেওঁ কিউবাক সমৰ্থন কৰিছিল, হয়তো অন্য কিবা কাৰণত তেওঁ ধৰিব পাৰিছিলে যে মোক যিহেতু ৰাতি দিন 24 ঘণ্টা ফ্ল' কৰি আছে, মোৰ যিটো গোপন তথ্য আছে বা তেওঁৰ যিটো গোপন তথ্য হয়তো বা আমেৰিকাৰ FBIয়ে তদন্ত কমিটিয়ে ধৰা পেলাব। সেইকাৰণে তেওঁ এদিন 1962 চনত 2 জুলাই তাৰিখে ৰাতিপুৱা নিজৰ বন্দুকেৰে নিজৰ মূৰত গুলি মাৰি আত্মহত্যা কৰিছিলে। এই বিশ্ববিখ্যাত সাহিত্যিকগৰাকীৰ এখন কিতাপ মোৰ তাত আছে, এইখন হ'ল তেখেতৰ কিতাপ। অতি এই কিতাপখনৰ বাবে তেওঁ নোবেল বঁটা পাইছিলে। আপুনি নিশ্চয় জানিব মন গৈছে যে এই কিতাপখন কি কাহিনী আছে, কি কাহিনীৰ কাৰণে নোবেল বঁটা পালে, নিশ্চয় জানিব মন গৈছে। যদি আপোনাৰ জানিব মন গৈছে কমেণ্ট কৰিব, এই লৈ মই ভিডিঅ' দিবৰ কাৰণে চেষ্টা কৰিম। আৰু এটা কথা কৈ থওঁ, মানুহৰ ভাল বেয়া গুণ থাকিবই পাৰে, মানুহৰ বেয়া গুণবোৰ আমি পৰিহাৰ কৰিব লাগে, ভাল গুণবোৰক আঁকোৱালি লওঁ।